কৰি আছা এয়া খেলি আছিলোঁ আহা ভিতৰলৈ আহা অ বলা বলা মা আছে নে নাই আছে আছে আহা বহাই বলা মা মামালে সাহানুতে কিন্তু মোলেও গাখীৰ পানী আনিবা এৰু মাৰ আগ যে তুমি চাহ আনিবলৈ কলা নিজে জানা নে নাই চাহ বনাব এবাৰ মায়ে শিকাইছিল পিছে নিজে বনাওঁতে খাবলৈ ভাল নহ'ল সেইবাবে নবনোৱা হ'লো তুমিনো পিছে কেনেকৈ চাহ বনাইছিলা মোক কোৱাচোন প্ৰথমে চচটোত পানী দি গৰম কৰিলো পানীখিনি গৰম হোৱাৰ পাছত তাত চাহপাত দি দিলো তাৰপিছত মগ এটাত চেনি আৰু গাখীৰ লৈ চচৰ চাহখিনি চেকনিৰে চাকি দিলো আৰু চেনি গাখীৰ গুলি দিলত হৈ গ'ল চাহ বাহ তাৰমানে সঁচাই তুমি চাহ বনাব জানা বাৰু কোৱাচোন এই যে চেকনিখন কিয় ব্যৱহাৰ কৰিলা বাৰু চাহখিনি চেকিবলৈ আকৌ চাহখিনিনো কিয় চেকে কোৱাচোন আমি চাহখিনিহে খাওঁ গোটা চাহপাতটো নাখাওঁ নহয় সেইটো ঠিকেই কৈছা সেইখিনি খোৱাৰ বাবে অনুপযোগী সেয়ে তাক আঁতৰাই লওঁ এই যে চাহখিনি চেকি আঁতৰালো এনেদৰে আঁতৰাই দিয়া পদ্ধতিটো কি কয় জানানে কি বুলি কোনো ইয়াক কোৱা হয় পৃথকীকৰণ এই তুমি যে ভাত খাওঁতে ভাজিত জলকি আহিলে হাতেৰে বাছি উলিয়াই দিয়া সেইটোও এক ধৰণৰ পৃথকীকৰণেই আমি যিকোনো দ্ৰব্যৰ পৰা অপ্ৰয়োজনীয় অংশ আঁতৰাই দিবলৈ যিবোৰ প্ৰক্ৰিয়া ব্যৱহাৰ কৰোঁ সেই সকলোবোৰকে পৃথকীকৰণ বুলি কোৱা হয় যেনে চাউলৰ পৰা ধান বাছি উলিওৱা ইত্যাদি কিন্তু মামা মায়েতো ধান বাছিবলৈ কওঁতে ধান পৃথকীকৰণ কৰাগৈ বুলি নকয় এৰু পৃথকীকৰণ পদ্ধতিবোৰক আমি ঢেৰ বেলেগ বেলেগ নামেৰে জানো নামবোৰ কৈছো শুনা এটা হ'ল হাতেৰে বাছি উলিওৱা পদ্ধতি যেনে তুমি আৰু মায়ে চাউলৰ পৰা ধান বচাটো এটা হ'ল মৰণা মৰা দেখিছো দেখিছো খেতি চপোৱাৰ পিছত আমাৰ দেউতা আৰু বৰ্তাই চোতালত যে গৰু লৈ মাৰে এই গৰুৰে মৰণা মৰাৰ উপৰিও কেতিয়াবা শস্যবোৰ কোবাই কোবাই বা ভৰিৰে মোহাৰিও মৰণা মৰা কাৰ্য কৰা হয় আৰু এটাৰ নাম হ'ল জৰা বা দিয়া কাৰ্য সেইটোত কি কৰে মামা শস্যৰ গুটিৰ লগত পাতল তুঁহ বা ঘুগুলা জাতীয় যদি পদাৰ্থ থাকে তাক কোলা এখনত লৈ ওপৰলৈ জোকাৰি দিয়া হয় তেতিয়া বতাহত লাগি পাতল দ্ৰব্যবোৰ উৰি যায় দেখিছো দেখিছো কেতিয়াবা আকৌ শস্যৰ গুটিবোৰ ওপৰৰ পৰা তললৈ পেলাই থকা হয় আৰু এফালৰ পৰা বতাহ দিও তাত থকা পাতল অংশবোৰ আঁতৰাই দিয়া হয় মায়ে যে ধান বা চাউল জৰাৰ পাছত আকৌ চালনীলৈ ঘূৰাই ঘূৰাই থাকে সেইটো কি সেইটো এটা পৃথকীকৰণ পদ্ধতি তাক চালনীৰে চলা বুলি কোৱা হয় ঘৰ বনোৱা মিস্ত্ৰীয়ে বালিত থকা শিলগুটিসমূহো সেই একে পদ্ধতিৰে পৃথক কৰে মাত্ৰ প্ৰতিটো ক্ষেত্ৰতে ব্যৱহাৰ কৰা চালনীৰ আকৃতিবিলাক বেলেগ বেলেগ হয় ভাইটি চাহ খাবি মোক এয়া তোমাৰ গাখীৰ পানী মামা তুমি যে পৃথকীকৰণৰ নামবোৰ ক'লা এইকেইটা পদ্ধতিৰ সহায়ত সকলো বস্তু পৃথক কৰিব পাৰিমনে বাৰু তুমিয়ে কোৱাচোন পানী এগিলাচত অলপ বালি মিহলাই তাৰ পৰা বালিবোৰ হাতেৰে বচা বা চালনীৰে চলা বা দিয়া প্ৰক্ৰিয়াৰে আঁতৰাব পাৰিবানে কেনেকৈ পাৰি গতিকে তেনেকুৱা ক্ষেত্ৰত গিলাচটো অলপ সময় থৈ দিলে বালিখিনি নিজে নিজে তলত পৰি যাব আৰু তেতিয়া লাহেকৈ ওপৰৰ পানীখিনি বাকী আঁতৰাই দিলে পানী আৰু বালি পৃথক হৈ যাব এই যে বালিবোৰ নিজে নিজে তলত পৰি ৰ'ব তাক কোৱা হয় অৱক্ষেপণ আৰু আমি এই যে পানীখিনি বাকি দিলো সেইটোক কোৱা হয় আশ্ৰাৱণ কিন্তু মামা
এনে কই আশ্রবণ করি পানি আর বালি পৃথক করিলেও তো বালিবুরত পানি রই যাব সুন্দর প্রশ্ন মু সেই পানিযুক্ত বালিবুরৰ পৰাও যদি তুমি বালি আতৰাব খোজা তেতিয়া পৰিশ্রবণ পদ্ধতিৰ সহায় ল'ব পাৰা সেইটো আকৌ কি কিয় সাহৰ পৰা যে তুমি সেকনি লৈ সাপাত পৃথক কৰিছিলা অ সেই একেই প্ৰক্ৰিয়া বালি আৰু পানীৰ ক্ষেত্ৰত তুমি সেকনি নলৈ ফিল্টাৰ পেপাৰৰ সহায়ত সেকিব পাৰা ৱাও মামা মই এনেকুৱা কৰি চাব পাৰো দেখোন অ তুমিও পাৰাটো মইতো তোমাক ফিল্টাৰ পেপাৰ আনি দিছিলোঁ আছে নে নাই বলা বলা আৰম্ভ কৰা গৈ মই চাহখন খাই লওঁ